Hello everyone. মোৰ চেনেলত পুনৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে নিশ্চয় ভাল চাগে আপোনালোকৰ আমাৰো ভাল আৰু আজি মই লৈ আহিছোঁ এখন নন ভেজ থালি যিখন থালি মই প্ৰস্তুত কৰি উলিয়াইছোঁ মাত্ৰ চল্লিছৰ পৰা পঞ্চাছ মিনিটৰ ভিতৰত সেয়ে ভাবিছোঁ আপোনালোকৰ ওচৰত মই এই থালিখন শ্বেয়াৰ কৰোঁ মইনো কেনেকৈ ইমান কম সময়ত এই থালিখন প্ৰস্তুত কৰি উলিয়ালোঁ প্ৰতিটো ৰেচিপিৰে ভিডিঅ' মই এটা এটাকৈ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰি যাম গতিকে স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক মোৰ লগত মই কেনেকৈ বনাইছোঁ গতিকে বৈলক আগবাঢ়ো আৰু যদি আপোনালোকে ভিডিঅ'টোৰ শেষত ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল আজি মোৰ চেনেলত নতুন আহিছে প্লিজ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব গতিকে বৈলক আগবাঢ়োঁ প্ৰথমে মই এয়া বগা সৰিয়হখিনি দেখুৱাইছোঁ এইখিনি মই আধা ঘণ্টামান আগতে কুহুমীয়া পানীত জিকাই থৈছিলোঁ আৰু এতিয়া মই ইয়াত মিক্সিত পিচি ল'ম আৰু ইয়াত দিলোঁ মই কেইফুটামান নহৰু আৰু এয়া দিছোঁ এটুকুৰা বি জলকীয়া এইখিনি মই এতিয়া মিক্সিত মাৰি পেলাই পেষ্ট বনাই ললোঁ এয়া এতিয়া এইখিনি মই থৈ দিম বেলেগে আৰু এইফালে মই বঢ়াই দিছোঁ এয়া ৰহৰ আৰু মচুৰ দালি এতিয়া মই ইয়াত দিম সোৱাদমতে নিমখ আৰু দিম হালধি এতিয়া কুকাৰৰ ঢাকোন মাৰি দিম আৰু দুটা হুছেল মাৰিম তাৰপিছত হৈ যাব মোৰ দালি তেতিয়ালৈকে মই এয়া মুৰ্গী মাংস হয় এইখিনি মই ধুই ল'ম খুব ভালদৰে দালিখিনি বহাই মই এয়া মাংসখিনি ৰেডি কৰিছোঁ আৰু এতিয়া মই এইখিনি মেৰিনেট কৰি থ'ম এয়া দিছোঁ মই দৈ তাৰপিছত দি মই এয়া হালধি এয়া দিছোঁ সোৱাদমতে নিমখ আৰু দিম মই এয়া জলকীয়া গুড়ি আৰু এয়া দিছোঁ ডাঙৰ আকাৰৰ এটা কেঁচা পিঁয়াজ এইখিনি মই এতিয়া খুব ভালদৰে হাতেৰে সানিম আৰু সানি পেলাই মেৰিনেট কৰি অলপ সময়ৰ কাৰণে থৈ দিম এয়া এইদৰে মই থৈ দিলোঁ এইখিনি এতিয়া মোৰ দালি হৈ গ'ল দুটা হুছেল মাৰিলে দালিয়ে আৰু এতিয়া মই তেল মাৰি ল'ম দালিখিনি তেল মোৰ গৰম হৈ গৈছে মই তেলত দিলোঁ এয়া পাঁচফোৰণ তাৰপিছত দি দিছোঁ এটুকুৰা পিঁয়াজ এইখিনি ভালদৰে ভাজি লৈছোঁ তাৰপিছত মই এতিয়া দালিখিনি তেল মাৰিম এয়া দালিখিনি মই তেল মাৰি ল'লোঁ আৰু দি দিছোঁ এয়া ধনিয়া পাত কেঁচা ধনিয়া পাত এয়া কুটি দি দিছোঁ কেঁচা ধনিয়া পাত দিলে খুবেই ভাল লাগে দালিখন খাবলৈ এতিয়াতো আৰু ধনিয়া পাতৰে সময় নহয় জানো গতিকে ধনিয়া পাত নিদিলে ভাল নালাগে আৰু এয়া হৈ গৈছে মোৰ দালি ৰেডি আৰু এয়া হৈছে চিম বা উৰহি আৰু আলু এইখিনি মই মিহিকৈ কাটি লৈছোঁ ভাজিখিনি এতিয়া মই দিলোঁ এক কেৰাহীত তেল আৰু দি দিছোঁ কেইটামান গোটা মেথি এতিয়া মই উৰহি আৰু আলু ভাজিখিনি দি দিলোঁ তেলত এইখিনি মই এতিয়া অকণমান ভাজিম সোৱাদমতে নিমখ দিম এয়া হালধি দিছোঁ তাৰপিছত এয়া দিছোঁ অকণমান জলকীয়া গুড়ি এয়া জলকীয়া গুড়িখিনি মই ঘৰতে বনাই লোৱা শুকান জলকীয়া আৰু এয়া দিছোঁ মই পিঁয়াজ আৰু কেঁচা জলকীয়া দি দিছোঁ খালি আৰু পিঁয়াজখিনি মই তেলত দিয়া নাই আপোনালোকে মন কৰিছে চাগে পিঁয়াজখিনি মই পিছত দিছোঁ কাৰণ এয়া মই বনাম চৰ্চৰি গতিকে চৰ্চৰিত পিঁয়াজটো কেঁচা হৈ থাকিলে ভাল লাগে খাবলৈ এয়া মই যে টেষ্ট বনাই লৈছিলোঁ সৰিয়হ হয় সেইখিনি মই এতিয়া ইয়াত দি দিলোঁ আৰু এয়া মই উৰহি চৰ্চৰি বনাইছোঁ খাবলৈ খুবেই ধুনীয়া হয় আৰু কালাৰটো দেখিছে কিমান ধুনীয়া হৈছে কাৰণ মই এয়া ঘৰতে বনাই লোৱা মোৰ শুকান জলকীয়া গুৰি দিছোঁ আৰু পিঁয়াজখিনি দেখিছে মই পিছত দিছোঁ পিঁয়াজ মই তেলত দিয়া নাই কিন্তু কাৰণ চৰ্চৰিত পিঁয়াজটো কেঁচা হৈ থাকিলে খাবলৈ খুব ধুনীয়া গোন্ধ এটা আহে এয়া ভজা হৈ গৈছে ইতিমধ্যে মোৰ আৰু ইয়াত দি দিছোঁ মই অকণমান গৰম পানী এইখিনি মই এতিয়া অকণ থুপথুপীয়া হোৱালৈ সিজিবলৈ দিম আৰু অকণমান বাহিৰ ফালে দেখুৱাই দিওঁ আপোনালোকক এয়া চাওক মোৰ লাইটৰ দৰকাৰেই নাই মোৰ খিৰিকীয়ে দিয়া পাকঘৰ কি ধুনীয়া ৰ'দৰ পোহৰ আহিছে আৰু ৰ'দটো মোৰ একদম খুব ধুনীয়াকৈ পৰে পাকঘৰৰ ভিতৰত এয়া চাওক এয়া হৈ গৈছে ইতিমধ্যে মোৰ উৰহি ভাজি ৰেডি হৈ গ'ল মোৰ এয়া উৰহিৰ চৰ্চৰি খাবলৈ খুবেই ধুনীয়া লাগে আপোনালোকে খায়নে বাৰু এইদৰে উৰহিৰ চৰ্চৰি বনাই আমাৰ প্ৰায়ে খোৱা হয় উৰহি আনিলে সৰিয়হ দিয়ে খাওঁ আমি এয়া হৈ গ'ল উৰহি চৰ্চৰি মোৰ ভাজি ৰেডি এতিয়া আগবাঢ়োঁ আকৌ পিছৰ ৰেচিপিটোলৈ এতিয়া মই প্ৰথমতে এয়া কেৰাহীত দিছোঁ তেল কেৰাহী মোৰ একদম গৰম হৈ আছিলে আৰু তেল দিয়াৰ লগে লগে একদম গৰম হৈ গ'ল দেখিছে আপোনালোকে এতিয়া মই ইয়াতে ভাজিম মাছ প্ৰথমে মই মাছখিনি এতিয়া নিমখ হালধি সানি ল'লোঁ আৰু এয়া হৈছে বাহু মাছ বাহু মাছ খাবলৈ খুবেই ভাল লাগে অকণ ডাঙৰ হ'ব লাগে খুব ভাল পাওঁ বাহু মাছ খাই মাছটো অলপ কঢ়াকৈ আৰু টানি পেলাই ভাজিব লাগে তেতিয়া খাবলৈ আৰু খুব বেছি ভাল লাগে এয়া এইদৰে অকণমান কঢ়াকৈ ভাজিছোঁ মই মাছখিনি এতিয়া এয়া মাছ ভজা তেলতে মই দুটা মিথিকেইটামান দি নিলোঁ এয়া পিঁয়াজ দিলোঁ সৰু আকাৰৰ এটা আৰু বিছ জলকীয়া দুটুকুৰমান দি দিছোঁ সৰুকৈ কুটি লোৱা এয়া দি দিলোঁ পানীলাও মিহিকৈ কাটি লৈছোঁ মই পানীলাও এটুকুৰ আৰু এতিয়া ইয়াতে মই দিম হালধি সোৱাদমতে দিম নিমখ আৰু অকণমান মই জিৰা গুড়ি দি দিম এয়া জিৰা গুড়ি মই ঘৰতে বনাই লোৱা জিৰা গুড়িটো মই প্ৰায় বজাৰৰ পৰা গোটাকৈ আনি ধুই ভালদৰে ৰ'দত শুকুৱাই মই মিক্সিত গুড়ি কৰি লওঁ খাবলৈ সোৱাদ লগা হয় গোন্ধটোও ধুনীয়া হয় আৰু বহুতখিনি আই দিয়ে আৰু এতিয়া এইখিনি মই ঢাকি পেলাই সিজিবলৈ নিম এইফালে মই বহাই দিছোঁ এতিয়া ভাত সিফালে মোৰ গেছত হৈ আছে লাওৰ তৰকাৰীখন এয়া লাও মাছৰ তৰকাৰী হ'ব এইফালে এয়া লাওখিনি প্ৰায় গলি গৈছে আৰু এতিয়া মই ইয়াতে দি দিম দুটা এয়া বিলাহী মই কাটি লৈছোঁ এয়া আৰু বিলাহীখিনি মই ডাঙৰ কৰিয়েই থৈছোঁ আৰু লাওখিনি গলি যোৱাৰ পিছতহে মই বিলাহী দিছোঁ কিয় মই পিছত বিলাহী দিওঁ মই আগৰ ভিডিঅ'টোত কৈ থোৱা আছে গতিকে এইবাৰ মই আকৌ নকওঁ আপোনালোকে যদি ইচ্ছা কৰে চাই ল'ব পাৰিব মোৰ আগৰ ভিডিঅ'টো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু এতিয়া মই এয়া দি দিলোঁ গৰম পানী আৰু ইয়াত দি দিছোঁ মই কুঁজি থেকেৰা কেইটুকুৰামান তাৰপিছত দি দিছোঁ কেঁচা জলকীয়া দুটা ফালি পেলাই দিছোঁ আৰু এইখিনি মই এতিয়া উতলিবলৈ দিছোঁ আৰু এতিয়া ইয়াতে দি দিলোঁ মই ভাজি থোৱা মাছ কেইটুকুৰ এইখিনি মই এতিয়া খুব ভালদৰে উতলিবলৈ দিম মাছৰ তৰকাৰীখন যিমান উতলিব মাছৰ ৰসটো তিমানেই ওলায় আৰু খাবলৈ তৰকাৰীখন খুবেই সোৱাদ লগা হৈ পৰে এতিয়া মই মাংসৰ বাবে এয়া মছলা ৰেডি কৰিছোঁ পিঁয়াজ ডাঙৰ আকাৰৰ দুটা লৈছোঁ আদা সৰু দুটুকুৰা আৰু নহৰু তিনিটা মই ফুটা গুচাই লৈছোঁ আৰু এয়া বাতিত লৈছোঁ মই এয়া হালধি এচামুচ কাশ্মীৰ মিচ আধা চামুচ ধনিয়া পাউদাৰ আধা চামুচ চিকেন মছলা আধা চামুচ জিৰা পাউদাৰ এচামুচ গৰম মছলা এচামুচ এইখিনি এতিয়া মই অকণমান কুহুমীয়া পানীত গুলি ল'ম ড্ৰাই মছলাটো আপোনালোকে মাংসত এইদৰে দি চাবচোন গুলি পেলাই খুব ধুনীয়া হয় মাংসকণ খাবলৈ আৰু কি হয় শুকান মছলাটো তেনেকৈ তেলত দিলে তেতিয়া পুৰি নাযায় আৰু এইখিনি হৈছে আদা নহৰু পিঁয়াজ যিখিনি মই মিক্সিত খুন্দি ল'লোঁ আৰু এয়া মোৰ হৈ গ'ল ইতিমধ্যে এয়া মোৰ মাছৰ তৰকাৰীখন হৈ গ'ল ইফালে আৰু এয়া মই কেঁচা ধনিয়া পাত কাটি দিলোঁ আৰু এতিয়া মই নমাই থমেকণ অকণমান উতলিবলৈ দি এয়া হৈ গ'ল মোৰ মাছৰ তৰকাৰী ৰেডি তৰকাৰীখন দেখি আছেগৈ আপোনালোকৰ জিভাৰ পানী পৰি গৈছে নহয় জানো খাবলৈ খুবেই ধুনীয়া হৈছিলে তৰকাৰীখন আৰু কাৰ কাৰ জিভাৰ পানী পৰিছে কমেণ্টত জনাব আৰু এতিয়া বনাম মই মাংস এয়া মই গেছত কেৰাহী পাতি থৈছোঁ আৰু কেৰাহী মোৰ গৰম হৈ গ'ল মই দিলোঁ তাতে ৰিফাইন আৰু এয়া মই গৰম তেলত দি দিলোঁ কেইটামান গোটা পাঁচফোৰণ পাঁচফোৰণ মই দিওঁৱেই চেনটো খুব ধুনীয়া হয় আৰু অকণমান দি দিছোঁ মই চেনি এয়া দেখিছে নহয় কেৰামেল হৈ পেলাই কালাৰটো কি ধুনীয়া হৈ যাব চাব আপোনালোকে এয়া দিলোঁ মই আদা নহৰু খুন্দা আৰু পিঁয়াজ যে খুন্দি থৈছিলোঁ সেয়া দি দিছোঁ এতিয়া মই মছলাখিনি এয়া তেলত আৰু এইখিনি মই অকণমান ৰঙচুৱা হোৱালৈ ভাজি থাকিম গেছৰ জুইটো বঢ়াই দিব লাগে তেতিয়া মছলাখিনি খুব সোনকালে ভজা যায় আৰু এয়া হৈছে মই যিখিনি শুকান মছলা গুলি থৈছিলোঁ যে পানী দি সেইখিনি মই এতিয়া এয়া দি দিলোঁ তেলত এয়া দেখিছে কালাৰটো কেনেকুৱা ধুনীয়া হৈছে শুকান মছলা তেলত দিয়াতকৈ এনেদৰে পানী দি গুলি দিলে বহুত ধুনীয়া হয় পুৰি নাযায় আৰু এয়া মই মেৰিনেট কৰি থোৱা মুৰ্গী মাংসখিনি এতিয়া দি দিলোঁ আৰু মাংসখিনি মই খুব সুন্দৰকৈ ভাজি থাকিম যেতিয়ালৈকে ইয়াৰ ৰংটো সলনি নহয় এয়া লাহে লাহে ৰং সলনি হ'বলৈ লৈছে আৰু এতিয়া মই ইয়াতে দি দিম আলু মাংসত আমাৰ আলু অলপ বেছিকৈ খোৱা হয় কাৰণ আলু চবেই খাবলৈ ভাল পায় আৰু মাংসৰ আলুৰ সোৱাদেই বেলেগ গতিকে আলু অলপ দিয়া হয় বাৰু আৰু এতিয়া মই ইয়াত দি দিলোঁ এয়া অকণমান টমেট' চচ বিলাহী মই দিয়া নাই টমেট' চচৰ বদলি বিলাহীও দিব পাৰে আৰু এয়া দিছোঁ মই কাচন্দি কাচন্দি মই দুচামুচ দি দিছোঁ আপোনালোকে এনেকৈ বনাই খাবচোন খুব ধুনীয়া লাগে কাচন্দি দিলে মাংসত আৰু এয়া দি দিলোঁ মই কুহুমীয়া পানী আৰু মাংসখিনি মই এতিয়া নিসিজালৈকে উতলি থাকিবলৈ দিম এতিয়া ইয়াতে উতলি সিজি থাকক আৰু এতিয়া অকণমান দি দিছোঁ জালুকৰ গুড়া জালুকৰ গুড়া দি খাবলৈ মাংস এতিয়া খুব ভাল লাগে মাংসৰ জালুকীয়া যিহেতু ঠাণ্ডাদিন অকণমান জালুক খালে গাৰ বিহু কাটে ঠাণ্ডাদিনত আৰু মাংসখিনি উতলি সিজে মানে মই এইফালে বহাই দিলোঁ এয়া সৰিয়হ শাক তাত দিলোঁ সোৱাদমতে নিমখ আদা কুটি দিছোঁ কেঁচা জলকীয়া ফালি দিছোঁ হালধি কিন্তু মই দিয়া নাই এয়া মই ঢাকোন মাৰি দিছোঁ আৰু এয়া মোৰ সিজি গ'ল শাক আৰু ইফালে মোৰ মাংসও হৈ গ'ল আৰু এতিয়া মই বনাম এটা গ্ৰীণ চাটনি তাৰ বাবে লৈছোঁ মই ইয়াত ধনিয়া আৰু পানীলাও বাকলি নহৰু আৰু জলকীয়াও দিছোঁ সোৱাদমতে নিমখ দি পেলাই এইখিনি মই মিক্সিত মাৰি এটা গ্ৰীণ চাটনি বনাই ল'লোঁ আৰু চালাডৰ বাবে লৈছোঁ ইয়াত তিঁয়হ পিঁয়াজ বিলাহী গাজৰ আদা আৰু পিঁয়াজৰ পাত ধনিয়া পাত এইখিনি লৈছোঁ লৈ পেলাই মই প্ৰস্তুত কৰিলোঁ মোৰ ছালাডখিনি আৰু এতিয়া মই সজাই যাম মোৰ এই নন ভেজ থালিখন চাওক আপোনালোকে শেষলৈকে আৰু কেনেকুৱা পালে মোক শেষত জনাবলৈ নাপাহৰিব কমেণ্টত আজি মোৰ নন ভেজ থালিখন মই খুব যত্ন কৰি বনাইছোঁ এই থালিখন সেইবাবে আপোনালোকে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব শেষত কেনেকুৱা লাগিলে আৰু যিসকল আজি নতুন মোৰ চেনেলত আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তলৰ বেল আইকনটো লাহেকৈ প্ৰেছ কৰি দিব আৰু অলটোত ক্লিক কৰি দিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকলৈ প্ৰথমতেই আহি যাব গতিকে আজি কেনেকুৱা পালে মোৰ ভিডিঅ' ভিডিঅ'টো শেষত জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই আৰু আহি থাকিম মই ধন্যবাদ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে